লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছতেই পুনৰ সৰব নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা বিজেপিৰ বিজয়ৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাক শুভেচ্ছা জনালে অশোক শৰ্মাই যোৰহাটত গৌৰৱ গগৈ বিজয় সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰাক্তন বিধায়কগৰাকীৰ যোৰহাটত শিক্ষিত ভোটাৰৰ সংখ্যা বেছি কাৰোবাক সেৱা প্ৰতিপন্ন কৰি তুচ্ছ তাচ্ছিল্য কৰা মন্তব্যৰ ফল শীতে বিপৰীতে হ'ল বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য অশোক শৰ্মাৰ গৌৰৱ গগৈক বিধায়ক মৃণাল শইকীয়াই শুভেচ্ছা জনোৱা প্ৰসংগ সৌজন্যমূলক আখ্যা দি এই সন্দৰ্ভত বিতৰ্ক কৰা অনুচিত বুলি মন্তব্য অশোক শৰ্মাৰ দলৰ জ্যেষ্ঠ কৰ্মকৰ্তা হিচাপে ক'বলগীয়াখিনি ব্যক্ত কৰাৰ বাবে দলে তেওঁৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিলে তাত কোনো আক্ষেপ নাই বুলি উল্লেখ কৰিলে অশোক শৰ্মাই বাৰাণসীত প্ৰধানমন্ত্ৰী জয়ী হৈছে যদিও ভোটৰ ব্যৱধান বিজেপিৰ বাবে চিন্তনীয় বুলি মন্তব্য নলবাৰীৰ প্ৰাক্তন বিধায়কগৰাকীৰ দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পৰা শিক্ষালৈ জ্যেষ্ঠ কনিষ্ঠ সকলোকে একত্ৰিত কৰি দল পুনৰ গঠন কৰি দুহেজাৰ ছাব্বিছৰ নিৰ্বাচনৰ বাবে সাজু হ'বলৈও দলীয় নেতৃত্বক আহ্বান অশোক শৰ্মাৰ ডিব্ৰুগড় সমষ্টিৰ পৰা বৃহৎ ভোটৰ ব্যৱধানত জয়ী হোৱাৰ বাবে শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে সৰ্বানন্দ সোণোৱালক প্ৰশংসাৰে উপচালে নলবাৰীৰ প্ৰাক্তন বিধায়কগৰাকীয়ে দেশৰ মাননীয় যশ্ৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াক ধন্যবাদ দিছোঁ যে আচলতে মজা তাতেই য'ত প্ৰত্যাহ্বান থাকে মৃণাল শইকীয়া এগৰাকী বিধায়ক আৰু তেখেতৰ কাষতে যোৰহাট সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈ অহাৰ কাৰণে তেখেতক এটা শুভেচ্ছা জনোৱাটো এইটো সৌজন্যতামূলক এটা কথা গতিকে তাত বিশেষ ধৰিবলগীয়া কথাটো নাই কিন্তু সেই কথাখিনিয়ে তেওঁ দল টেগ কৰিব নেকি বা দলত নাথাকিব নেকি কথাটো নুশুচায় আমাৰ ৰণকৌশল প্ৰস্তুত কৰাসকলে হয়তো তেওঁক বেছি অৱজ্ঞা কৰিলে আৰু আন এটা কথা যোৰহাট সমষ্টিটোত যিহেতু শিক্ষিত মানুহ বেছি আছে গতিকে এই তুচ্ছ তাশ্চল্য ভৰা বক্তব্যৰে কাৰোবাক সৰু কৰিব গ'লে মানুহৰ গাত লাগে আৰু সেইটোৱে হয়তো আমাৰ হিতে বিপৰীত কাল হোৱা যেন এটা অনুমান হয় বুলি আমি ভাবিছোঁ দলৰ এজন কাৰ্যকৰ্তা হিচাপে মোৰ কথাখিনি যদি অনুভৱ কৰে বুজিবলৈ চেষ্টা কৰে তেনেহ'লে ভাল কথা আৰু নহ'লেও কথাটো নাই যদি মোৰ ওপৰত কোনোবা ধৰণৰ শাস্তিমূলক ব্যৱস্থা লয় তাৰ কাৰণে মোৰ কোনো দ্বিধাবোধ নাই যদি দায়িত্ব নিদিয়ে যদি দলৰ পৰা উলিয়াই দিয়ে সেইটো তেওঁলোকৰ কথা মোৰ কথাটো নহয় এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ সংগঠনত মই যদি সুবিধা নাপাওঁ আইন ঠাইত কৰিব লাগিব সেইটো আৰু দেখা দেখি কথা সংগঠন কৰি দলটোক শক্তিশালী কৰি চৰকাৰ অনাত পৰ্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিলোঁ সেই দলটোত এতিয়া আমাৰ স্বৰ্ণীল সময় সেই সময়ত যদি কাম কৰিব নাপাওঁ মনত তেতিয়া অলপ দুখ লাগে যে আমি যিবিলাকক এৰাই চলিছিলোঁ তেওঁলোকে এতিয়া আমাৰ নেতৃত্ব লৈছে বাহিৰ কৰি দিছে সেই কথাটো আমাৰ অকণমান লাগিব আৰু মোৰে নহয় সেইটো সমগ্ৰ অসমত তেনেকুৱা হৈছে গতিকে ইয়াৰ পাছত যদি নেতৃত্বই সেই একেই ডাংকেৰে ডাংকপ মৰা কথাৰে চলে সেইমতে চলিলে যে নহয় সেইটো প্ৰমাণ এইবাৰ নিৰ্বাচনতে পাইছে দেশৰ মাননীয় যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া বাৰাণসীৰ পৰা নিৰ্বাচিত হৈছে আৰু তেওঁ নিৰ্বাচিত হোৱা সমষ্টিটোত আমাৰ সাধাৰণ লোকসভা সমষ্টিবিলাকত যিমান কৰিছে তাতকৈ দহ গুণ বেছি কাম কৰাৰ পিছতো তেখেতে কিন্তু মাত্ৰ ডেৰ লাখ ভোটৰ ব্যৱধানতে জয়ী হৈছে